আপুনি গছত উঠিব পাৰেনে? নাৰিকল গছ পকাবলৈ অসুবিধা হয় নেকি আপোনাৰ? চিন্তা নকৰিব, আপোনাক প্ৰশিক্ষণ দিয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ আছে এটা বিভাগ। ইয়াৰ বাবে কোটি কোটি টকা ব্যয় কৰি আহিছে নাৰিকল বোৰ্ডে। আপোনাৰ ঘৰত নাৰিকল গছ আছে নেকি? আৰু যদি ঘৰত নাৰিকল গছ আছে, সেই নাৰিকল গছত উঠি আপুনি নিজে নাৰিকল ছিঙি খোৱাৰ ইচ্ছা আছে নেকি? যদি সেই ইচ্ছা আছে, আপোনাৰ এই ইচ্ছাৰ কথা 1981 চনতে চিন্তা কৰিছিল কেন্দ্ৰীয় চৰকাৰে। আৰু কেন্দ্ৰীয় চৰকাৰে নাৰিকল বোৰ্ড নামৰ এখন বোৰ্ড গঠন কৰি দিছিল, য'ত 81 চনৰ পৰা নাৰিকল গছত উঠাৰ ট্ৰেইনিং দি আছে এই বোৰ্ডখনে। আপুনি যদি সেই নাৰিকল গছত উঠাৰ ইচ্ছা আছে, তেনেহ'লে আহক হাউচ ফেডলৈ। হয়, আপোনাক নাৰিকল গছ বগাবলৈ 1981 চনতে প্ৰশিক্ষণৰ ব্যৱস্থা কৰি দিছে কেন্দ্ৰীয় চৰকাৰে। বিগত 4 দশক জুৰি অসমতো চলি আছে এই প্ৰশিক্ষণ। কেন্দ্ৰীয় চৰকাৰৰ কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ৰ অধীনত নাৰিকল উন্নয়ন বোৰ্ডে দি আছে এই প্ৰশিক্ষণ। গুৱাহাটীৰ হাউচ ফেডত আছে ইয়াৰ কাৰ্যালয়। এই নাৰিকল উন্নয়ন বোৰ্ড গঠন কৰি কেন্দ্ৰীয় চৰকাৰে নাৰিকল উৎপাদন আৰু আনুষংগিক বিভিন্ন বিষয়ত কাম কৰি অহা বুলি দাবী কৰি আহিছে বোৰ্ড কৰ্তৃপক্ষই। দেশত বোৰ্ডৰ আছে 4টা আঞ্চলিক কাৰ্যালয়, বাংগালুৰু, চেন্নাই, গুৱাহাটী আৰু পাটনাত আছে কাৰ্যালয়। গুৱাহাটীৰ হাউচফেড কমপ্লেক্সৰ বিশাল কাৰ্যালয়ত চলে নাৰিকল বোৰ্ডৰ কাম কাজ। সমগ্ৰ অসমৰ লগতে চুবুৰীয়া কেইবাখনো ৰাজ্যৰ কাম কাজ নিৰীক্ষণ কৰে এই কাৰ্যালয়ে। বহুতে নাজানিলেও আজিৰ দিনটোতো কাৰ্যক্ষম হৈ আছে গুৱাহাটী নাৰিকল বোৰ্ড। চলি আছে নাৰিকলৰ বিষয়ে আনুষংগিক ট্ৰেইনিং। ইমান ধুনীয়াকৈ আপোনালোকক প্ৰশিক্ষণ দিছে, সেইটো প্ৰশিক্ষণ যোগেদি আপোনালোকে এটা ইনকাম চৰ্চ কৰক, যাতে উপাৰ্জন হওক। সেইকাৰণে আপোনালোকে নিজৰ ইয়াত আপোনালোকে খেতি কৰক। অৱশ্যে কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা নিযুক্ত গুৱাহাটীস্থিত নাৰিকল বোৰ্ডৰ এগৰাকী সঞ্চালকো আছে, কিন্তু বছৰত এবাৰহে কাৰ্যালয়লৈ আহে সঞ্চালকগৰাকী, কাৰণ 4খন ৰাজ্যৰ দায়িত্বভাৰ গ্ৰহণ কৰি আছে সঞ্চালকগৰাকীয়ে। গতিকে বছৰৰ বাবে এবাৰ কাৰ্যালয়লৈ আহিয়েই কাম কাজ নিৰ্ধাৰণ কৰে সঞ্চালকগৰাকীয়ে। চেয়াৰমেনটো ডেইলি থাকে, চেয়াৰমেনটো আমাৰ বছৰত এবাৰ আহে ভিজিট কৰিব। 4টা চাৰ্জ আছে, পাটনাত আছে, কলকাতাত আছে, মধেপুৰাত আছে আৰু গুৱাহাটীত আছে। সেইকাৰণে আমাৰ এতিয়া ৰিক্ৰুইটমেণ্টটো হোৱা নোহোৱাৰ কাৰণে আমাৰ এজন ডাইৰেক্টৰে ইমান জেগা চাই আছে। বোৰ্ডে কিমান উৎপাদন বঢ়াইছে সেয়া বেলেগ কথা, কিন্তু চলি আছে গছত উঠা প্ৰশিক্ষণ। শুনি আচৰিত যেন লাগিলেও বছৰত 3টা বেটছক প্ৰশিক্ষণ দিয়ে গুৱাহাটীস্থ নাৰিকল উন্নয়ন বোৰ্ডে। 20গৰাকী প্ৰশিক্ষাৰ্থী হ'লেই এটা গোট গঠন কৰি দিয়া হয় গছত উঠা প্ৰশিক্ষণ। প্ৰশিক্ষণটো এনেকুৱা, ফুড ট্ৰেইনিং, দ্বিতীয়টো হ'ল হেণ্ডিক্ৰাফ্টছ, সেইটো হেণ্ডিক্ৰাফ্টছটো দিওঁ, আৰু তৃতীয়টো হ'ল আমাৰ গছত উঠা প্ৰশিক্ষণ। গছৰ উঠাটো 20জনীয়া হ'ব লাগিব, 20জন কেণ্ডিডেট হোৱাৰ পিছত আমি সিহঁতক ট্ৰেইনিং দিওঁ গছৰ উঠা। আমাৰ 6দিনীয়া ট্ৰেইনিং হয়, 6দিনৰ পিছত আমি ক্লাইম্বিং মেচিন দিওঁ আৰু চাৰ্টিফিকেট দিওঁ। 4টা দশক পাৰ কৰা এই নাৰিকল উন্নয়ন বোৰ্ডৰ কথা আপুনি কিমান জানে আমি নাজানো। হয়তো বেছি সংখ্যকেই নাজানে নাৰিকল উন্নয়ন বোৰ্ড খাই নে কাণত পিন্ধে, কিন্তু দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাওঁ যে গুৱাহাটীৰ মাছমজিয়াত থকা নিগমটোৱে গছত উঠাৰ প্ৰশিক্ষণ দি অন্তত প্ৰশিক্ষাৰ্থীসকলক যে উপকৃত কৰিছে, ইয়াক লৈ নিশ্চিতভাৱে সুখী বোৰ্ডৰ কৰ্মৰত বিষয়া কৰ্মচাৰীসকল। কেমেৰাত অজয়ৰ সহযোগত কমলেশ বৰ্মনৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।